নমস্কাৰ স্বাগতম জনাইছোঁ অসমীয়া ইউটিউব চেনেলটিলৈ আজি মই আপোনালোকলৈ এনেকুৱা এটা উপায় লৈ আহিছোঁ এই ভিডিঅ'টিৰ যোগেদি যিটো উপায় কৰি আপোনালোকে যি মনে বিচাৰে সেই কামনা পূৰণ কৰিব পাৰিব লাগিব মাত্ৰ অগাধ বিশ্বাস বিশ্বাসৰ কথা মই বাৰে বাৰে কওঁ বহুতেই শুনি আমনি উপায় মই যিমানবাৰ বাৰে বাৰে ক'ম যিমানবাৰ ক'ম সিমানবাৰ আপোনাৰ মনত বিশ্বাস আহিব যেতিয়া বিশ্বাস আহিব আৰু সেই বিশ্বাসেৰে যেতিয়া কামটো কৰিব তেতিয়াহে সেই কামৰ সফলতা আপুনি পাব শুভল পাব সেইকাৰণেই মই বিশ্বাসৰ কথা বাৰে বাৰে কওঁ আৰু এইখিনিতে যদি আপোনাৰ কৰ্মত বাধা আছে ধন টকা পইচাত বাধা আছে বা আপুনি কাৰোবাক টকা ধাৰে দিছে সেই টকা ধাৰলৈ পোৱা নাই বিবাহৰ ক্ষেত্ৰতো বাধা আহিছে যিকোনো আমাৰ জীৱনত এশ এটা সমস্যাই ভৰি আছে নহয়নে আপোনাৰ যিকোনো এটা সমস্যা আপুনি মনত সংকল্প কৰিব আৰু পাঁচটা বৃহস্পতিবাৰে এই কাম কৰিব লাগিব মনত ৰাখিব ভিডিঅ'টি সম্পূৰ্ণকৈ চাব অকণমান অকণমান কাটি কাটি চাই পেলাই যিখিনি গুৰুত্বপূৰ্ণ কথা সেইখিনিয়ে যদি কাটোতে গুচি যায় পিছত আপুনি কামটো কৰিবলৈ বাৰু আধৰুৱা নহ'বনে আধা আধৰুৱা কথা শুনি আধা আধৰুৱা কাম কৰিলে জানো সফলতা লাভ কৰিব পাৰিব সেইকাৰণে যদি চাইছে কিবা এটা কৰিম বুলি ভাবিছে তেতিয়াহ'লে ভিডিঅ'টি সম্পূৰ্ণকৈ চাব মনোযোগেৰে চাব এই উপায়টো আপুনি কৰিব লাগিব কলগছত বান্ধিব লাগিব এটা বস্তু কিন্তু ল'ব লাগিব পাঁচটা বৃহস্পতিবাৰ কাইলৈ বৃহস্পতিবাৰ যদি আপোনাৰ হাতত আছে তেতিয়াহ'লে আপুনি কাইলৈ আৰম্ভ কৰিব পাৰে যদি নাই যেতিয়াই পাৰে তেতিয়াৰ পৰা আৰম্ভ কৰিব বস্তুকেইটা গোটাই ল'লেই হ'ল ইয়াৰ উপৰি যিটো মেইন কথা সেইটোতো মই কমেই তাৰো আগতে যদি প্ৰতি বৃহস্পতিবাৰে আপুনি নিয়ম বান্ধি লয় অকণমান গুড় আৰু অকণমান হালধি পানীত মিহলি কৰি আপুনি কলগছৰ গুৰিত দিবলৈ আৰম্ভ কৰে তেতিয়াহ'লে আপোনাৰ জীৱনৰ সকলো সমস্যা লাহে লাহে দূৰ হৈ আহিব নিগেটিভ এনাৰ্জী আপোনাৰ জীৱনৰ পৰা আঁতৰি যাব প্ৰতি পত্নীৰ মাজত যদি কাজিয়া পেচাল হৈ থাকে পতিয়েই হওক বা পত্নীয়ে হওক যিকোনো এজনে যদি এই কাম বৃহস্পতিবাৰে নেৰা নেপেৰাকৈ কৰে তেতিয়াহ'লে আপোনাৰ জীৱনলৈ সুখ সমৃদ্ধি আহে কাজিয়া পেচাল বন্ধ হয় মিলা প্ৰীতি বাঢ়ে সন্তান সন্তানৰ উন্নতিৰ কাৰণেও আপুনি এই কাম কৰিব পাৰে মুঠৰ ওপৰত যি মনোকামনাৰে আপুনি প্ৰতি বৃহস্পতিবাৰে এলোটা পানী আৰু তাতে অকণমান হালধি আৰু অকণমান গুড় মিহলি কৰি সেয়া যদি দি যায় তেতিয়াহ'লে আপোনাৰ জীৱনলৈ সুখ সমৃদ্ধি সন্তানৰ সুখ সকলো ফালৰ পৰা জয় জয়ময়ময় হয় যদি আপুনি তাতোতকৈ আৰু এটা কাম কৰিব পাৰে এটা হাতত অকণমান গুড় কেইটামান তিৱা বুট লৈ যদি আপুনি বৃহস্পতি চালিচা পঢ়ে বৃহস্পতিৰ গুৰু বন্দনা যি থাকে বৃহস্পতি শাস্ত্ৰও আছে চাবচোন বৃহস্পতি গুড়ৰ উপলক্ষে লিখা যদি বিচাৰে আপুনি মাৰ্কেটত পাব সেয়া যদি আপুনি সেই শাস্ত্ৰ পঢ়ে আৰু শাস্ত্ৰ সামৰি সেই গুড় আৰু যি বুট তিৱা বুটকেইটা আপোনাৰ হাতখনত আছিল সেইকেইটা নি যদি শ্ৰদ্ধা ভক্তি সহকাৰে কলগছৰ গুৰিত দি থৈ আহে আৰু যি মনোকামনাৰে দি থৈ আহে সেই মনোকামনা খুব সোনকালে পূৰণ হয় এতিয়া আহক মেইন টপিক লৈ যিটো নেকি মই আপোনালোকক থামনেলত কৈছোঁ টাইটেলত দিছোঁ যে আমি এটা বস্তু কলগছত বান্ধি কলগছত অৰ্পণ কৰিলে পাঁচটা বৃহস্পতিবাৰে আমাৰ যি মনোকামনাৰে আমি সেই পাঁচটা বৃহস্পতিবাৰে এই কামটো কৰোঁ তেতিয়াহ'লে সেই মনোকামনা পূৰণ হয় আৰু যদি আপোনাৰ এই মহিলাসকলে বিশেষকৈ যদি মাহেকীয়া হয় এই পাঁচটা বৃহস্পতিবাৰৰ মাজতে তেতিয়াহ'লে তেওঁ আনৰ হতুৱাইও বন্ধা বান্ধিব পাৰে কাৰণ আপুনি প্ৰথমতে কামখিনি কৰিবই তাৰপাছত পিছত আপুনি কাৰোবাৰ হতুৱাই বন্ধাব পাৰিব কোনোবা এটা বৃহস্পতিবাৰত যদি আপুনি মাহেকীয়া হয় ইয়াৰ কাৰণে আপোনাক লাগিব চন্দন গোপী চন্দন বুলি চন্দন আছে বাৰু যদি গোপী চন্দন পায় তেতিয়াহ'লে গোপী চন্দনেই ল'ব যদি নাপায় সৰ্বসাধাৰণতে আমি যিবোৰ চন্দনৰ চন্দন ব্যৱহাৰ কৰোঁ ক'ৰবাত যদি আপুনি চন্দন গছৰ টুকুৰা পাই লৈ আহিব এনেওতো বজাৰত কিনিবলৈ পায়েই সেই চন্দনৰ টুকুৰা ল'ব যদি সৰু সৰু টুকুৰা হয় তেতিয়াহ'লে নটা সৰু সৰু টুকুৰাই ল'ব যদি ডাঙৰ টুকুৰা হয় তাৰ পৰাই আপুনি ন টুকুৰা বান্ধি ল'ব এডাল হালধীয়া সূতাত প্ৰতিটো টুকুৰা আপুনি হালধীয়া সূতাৰে বান্ধিব বান্ধি নডাল বান্ধিলে বান্ধি আপুনি এখন প্লেটত অকণমান হালধিৰে ফুট দিব হালধি মই আপোনাৰ গোসাঁই ঠাইত ৰাখিবলৈ যি হালধি দিছিলোঁ সেই হালধিকে ল'ব যদি আপুনি ৰখা নাই তেতিয়াহ'লে এই বৃহস্পতিবাৰৰ পৰা আৰম্ভ কৰক যি বৃহস্পতিবাৰে আপুনি কামটো কৰিব সেই বৃহস্পতিবাৰে অলপ হালধি এটা টেমাত গোসাঁই ঘৰত ৰাখক আৰু তাৰ পৰাই আপুনি নটা নডাল চন্দনত আপুনি নটা ফুট দিয়ক প্ৰভুৰ শ্ৰীচৰণত প্ৰথমতে আপুনি হালধি ফুট দিব তাৰপাছত সেই চন্দন সেই যি হালধি তাৰে আপুনি চন্দনকেইডালতো ফুট দিব আপুনি সেৱা সৎকাৰ কৰিলে পূজা ঘৰত গা পা ধুই এইখিনি কাম কৰিব লাগিব তাৰপাছত সেই পূজা অৰ্চনা কৰাৰ পাছত আপুনি এডাল যিয়ে আপোনাৰ চন্দন এডাল চন্দন নি আপুনি এজোপা কলগছত বান্ধি থৈ আহিব তাৰ পাছত আপুনি গা গছতো বান্ধিব পাৰে ডাল এটাতো বান্ধি থৈ পাত এখেলাৰ ডাল এটাতো বান্ধি থৈ আহিব পাৰে জ্যোতি বান্ধক মুঠতে বান্ধিব আৰু আপোনাক নজোপা কলগছ লাগিব কাৰণ আপুনি নটা বৃহস্পতিবাৰত প্ৰথমতে এটা বৃহস্পতিবাৰত এডাল দুটা বৃহস্পতিবাৰৰ দুডাল তিনিটা বৃহস্পতিবাৰত তিনি টুকুৰা গ'ল চাৰিটা বৃহস্পতিবাৰত চাৰি টুকুৰা গ'ল পাঁচটা বৃহস্পতিবাৰৰ দিনা যিকেইটুকুৰা থাকিব এটাই কেইটুকুৰা নি আপুনি পাঁচ টুকুৰা একেলগে পাঁচজোপাত বান্ধি থৈ আহিব অত্যন্ত যদি আপোনাৰ অসুবিধা হয় তেতিয়াহ'লে যি এজোপা দুজোপা গছত যিমানখিনি ডাল আছে তাতে আপুনি বান্ধি বান্ধি দিব আৰু প্ৰতিবাৰতে মনৰ কামনা স্মৰণ কৰি থাকিবলৈ নেপাহৰিব যি বিচাৰিছে আপুনি কৰ্মত বাধা হৈছে টকা পইচা কোনোবাই ধাৰলৈ নিছে দিয়া নাই টকা পইচাৰ সংকটে দেখা দিছে য'তেই হাত দিছে ত'তেই শূন্য ধন টকা পইচাৰ টনাটনি হৈছে সেইখিনি কেনেকৈ সমাধান হয় ঘৰখনৰ পাৰিবাৰিক সমস্যা সন্তানৰ উন্নতিৰ কাৰণে বিভিন্ন ধৰণৰ ব্যৱসায়ত উন্নতিৰ কাৰণে আমাৰ যিমান সমস্যা আপোনাৰ জীৱনত আছে সকলোবোৰ সমস্যা আপুনি মনত পেলাব আওৰাব আৰু এই কাম কৰি যাব আৰু মই যেনেকৈ কৈছোঁ তেনেকৈ কৰিব যদি আপুনি পাহৰি গৈছে পুনৰ ভিডিঅ'টি চাওক কথাখিনি মনত ৰাখক আৰু এনেদৰে কৰক চাওক কেনেকৈ আপোনাৰ জীৱনলৈ সুখ সমৃদ্ধি ঘূৰি আহিছে ভিডিঅ'টো চাই কেনেকুৱা লাগিল জনাব যদি ভাল লাগিল এটা লাইক কৰিব চেনেলটিও ছাবস্ক্ৰাইব কৰিব পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ যোগেদি আজিলৈ আহোঁ নমস্কাৰ